নমস্কাৰ। আজিৰ কবিতা পাণ্ডু কলেজৰ গাভৰুজনী। তুমি ওলাই আহি মোৰ বুকুত মৰা খুন্দা তোৰ যন্ত্ৰণাত অনুভৱৰ জোৱাৰ উঠিছে। ঐ ছোৱালী, তোমাৰ গাভৰু দেহাতীত ফুটি উঠা যৌৱনখিনিত নিজকে বিলীন কৰি দিব মন গৈছে জানা। দীপৰ বিল চাবলৈ নাযাওঁ দিয়া তোমাৰ সতে, নাযাওঁ কোনো বন্ধ কোঠাৰ মাদকতা লবলৈ। মোৰ বাওঁ হাতত ধৰি থাকিবা তুমি আৰু তোমাৰ সোঁ হাতত ধৰি থাকিম মই। নতুনকৈ লোৱা ৰয়েল এনফিল্ডখনৰ পিছৰ চিটটি তোমাৰ পৰশত শুৱনি হ'ব আৰু মই উপভোগ কৰি যাম তোমাৰ সান্নিধ্য। সেউজীয়াবোৰেও লাজত চকু মুদিব, তোমাৰ আগমনত হেৰাই যাব হিমালয়ৰ হিমবোৰৰ স্নিগ্ধতা। জোনাকী ৰাতিৰ বুকুত আমি শুই পৰিম, লাজত আমালৈ পিঠি দিয়া জন্তীয়ে আমাক ঢাকি ধৰিব তাৰ আন্ধাৰেৰে। ঐ ছোৱালী, তোমাৰ ষ্ট্ৰেইট কৰা চুলিবোৰে মোক বৰকৈ আমনি কৰে তোমাৰ ৰঙা লিপষ্টিক সনা পাতল ওঠজুৰিয়ে। তেনেকৈ নাচাবা, তোমাৰ চাৱনিবোৰে মোৰ বুকুত বিন্ধে। আকৌ উত্ৰাৱল নকৰিবা মোক, তোমাৰ মৌনতাবোৰেও মোক দি যায় অনন্ত প্ৰেমৰ সোৱাদ আৰু অনৰ্গল বলকনিবোৰত বিচাৰি পাওঁ তোমাৰ বুকুত অতদিনে সাঁচি ৰখা মৰমৰ ঠিকনাটি। ঐ ছোৱালী, হোষ্টেলৰ পৰা এদিন আহিবাচোন, শীতৰ আবেলি এটিত দুয়ো ৰৈ দিম, পাণ্ডু ঘাটৰ নিৰলতাখিনিত সিঁচৰতি কৰি দিম তোমাৰ মধুৰতাখিনি। ঐ পাণ্ডু কলেজৰ গাভৰুজনী, এনেকৈ নাচাবা, জন্তীয়ে পাহৰি যাব ৰাতিটো জোনাকী কৰি তুলিবলৈ, পদুমবোৰেও পাহৰিব চকু মেলিবলৈ। ঐ ছোৱালী, এদিন আহিবাচোন পাণ্ডু ঘাটৰ নিৰলতাখিনিলৈ বুলি।